নমস্কাৰ টিপছ অফ মিডুললৈ স্বাগতম জনাইছো মই ইয়াৰ আগৰ ভিডিঅটোত মই লেআউটৰ বিষয়ে কৈছিলো চেনেল কাস্টমাইজেশনত গৈ লেআউট কেনেকৈ সেটিংস কৰিব পাৰি আজি মই আপোনালোকক কৈছো চেনেল কাস্টমাইজেশনত গৈ ব্ৰেন্ডিং কেনেকৈ কৰিব পাৰি ব্ৰেন্ডিং নো কি হয় ইয়াৰ বিষয়ে মই আপোনালোকক স্ক্ৰীন ভিডিঅ ৰেকৰ্ড কৰি দেখাম এটো কৰিলে কি হয় চেনেলটোত কি ফিচাৰ্স আহি যায় আপোনালোকক মই দেখাইছো চাওকচোন আপুনি যদি মোবাইলৰ পৰা কৈছে ডেস্কটপ মোড কৰি লব আৰু মই কম্পিউটাৰৰ পৰা কৰিছো এই লোগোটোত আপুনি গৈ your channel ইয়াত যাব your channelত যোৱাৰ লগে লগে কাস্টমাইজ চেনেলত যাব ইটা ব্র্যান্ডিং এই ব্র্যান্ডিংটোত গলে চেনেল কাস্টমাইজেশনে সোমাই গলে আপুনি ব্র্যান্ডিং পাব এই প্ৰফাইল পিকচাৰখন এইখন হৈছে চেনেলটোত মই দেখাইছো এইখন হৈছে আসামস্তিৰ এই এখনকে থকা এই প্ৰফাইল পিকচাৰখন আৰু এইখন যদি আপুনি চেঞ্জ কৰিব বিচাৰে বা নতুনকে এড কৰিব বিচাৰিছে এফালদি সোমাই গলে হল ইয়াত এড বুটামটো থাকিব যদি নতুনকে কৰিব বিচাৰে আৰু এইখন আছে বেনাৰ ইমেজ বা চেনেল আৰ্ট বুলি কয় এইখন আছে এইখন মই মিডুল বুলি লিখি থোৱা এইখন এনেকুৱা ধৰণৰ চেনেলটো ওলাই এইখন আপুনি চেঞ্জ কৰিব লাগে এফালদি যাব বা এড কৰিবলৈ হলে ইয়াত এড বুটাম থাকিব নতুনকে বা আপুনি ৰিমুভ কৰি দিব পাৰে ইয়াৰ যেটো পিক্সেল সাইজ এই সাইজটো ইয়াত লিখা আছে আপুনি চাই লব এই সাইজৰ আপোনাৰ পিকচাৰখন হ'ব লাগিব তেতিয়া ইয়াত মিলিব ইয়াত ক্লিক কৰি আপুনি সোমাই যত ফটোখন থাকিব তাৰ পৰা আনি এড কৰি দিলে হ'ল তাৰ পিছতে ভিডিও ওয়াটাৰমাৰ্ক ইয়াতো সাইজটো লিখা আছে ইয়াৰ সাইজটো ইয়াত লিখা ধৰণে হ'ব লাগিব তেতিয়াহে আপোনাৰ ইয়াত বস্তুটো সাপোৰ্ট কৰিব ইয়াত পিএনজি ফাইলও সাপোৰ্ট কৰে ইয়াত আপলোডত যদি গৈ আপুনি গুছি যায় তেতিয়া হে ফটোখন আপুনি যত ষ্টৰ কৰি থৈছিলে তাৰ পৰা আনিব পাৰিব মই বস্তুটো দেখাইছো কেনেকুৱা হ'ব এটা ভিডিও সাপোজ এই ভিডিওটোৰ এই সুকত আপোনাৰ উলাই থাকিব আপোনাৰ লোগোটো আপুনি যিখন ফটো লগাই দিব আপোনাৰ নিজৰ ফটো হ'ব পাৰে আপোনাৰ চেনেলটোৰ লোগো হ'ব পাৰে আপলোডত গলে আপোনাৰ হে ফটোখন বিচাৰি আপুনি উলিয়াব আৰু এই ভিডিওটোৰ কোনত এনেকে সাইডত হে ফটোখন উলাই থাকিব তাৰ পিছতে আপুনি পাবলিশ কৰি দিব এতিয়া আপোনালোকে গম পালে ব্র্যান্ডিংত সোমাই গৈ এই তিনটা অপচনত কেনে ধৰণে কি কৰিব পাৰি আৰু চেনেলটো কেনে ধৰণে ধুনিয়া লাগি যায় এই কামকেইটা কৰি থলে আপোনাৰ চেনেলটো এটা ফুললি প্ৰফেশনাল লুকস এটা আহি যাব আৰু যিকিজন ভিউয়াৰ্স আহিব সাবস্ক্ৰাইবাৰ আহিব দেখিয়ে ভাল পাব আৰু আপোনাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ভিউজও আহিব গতিকে মই আপোনালোকক অনুৰোধ কৰিছো ব্র্যান্ডিংত গৈ এই কামকেইটা আপুনি কৰি ৰাখিব আৰু চেনেলটো ধুনিয়া লাগিব তেতিয়া দেখি মোৰ এনেধৰণৰ ভিডিঅ চাই যদি আপুনি সুখী হৈছে তেনেহলে সাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু বন্ধুবোৰকো জনাবচোন এই ভিডিঅবোৰৰ বিষয়ে আৰু ফেসবুক পেজত যদি চাই আছে লাইক বুটামটো টিপি ফলো কৰিবলৈ নাপাহৰিব অন্যটা সময়ত মই আকৌ নতুন ভিডিঅ এটা লৈ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ